চাই চিতি দরজা খুলিব নোৱাৰ। দাদা আপুনিহে কথাটো একো নজনালা যে সত্যে মানে জনাবলগীয়া কথা একো নাই নহয়। নহয় মাধুরীক কথাটো কলাগৈ নে? বুঝালো বুঝিলে আপুনি আর টেনশন লবলগীয়া নাই। কি কলে মাধুরিয়ে? কলে মানে কি কলে? ভালে কলে ভালে কলে, মানে মাধুরী বাই হেৰি কলে, মানে আপোনাৰ ওপৰ দিয়া কমপ্লেইন উঠাই লম বুলি কলে। সঁচা সঁচাই কৈছো, ই ফাঁকি দিছে পাপা। কিমান বাৰ কৈছো মই যেতিয়া কথা পাতি থাকিম মাজত মাত নিদিবি। বেয়া পালা চাগে চৰটো মৰাৰ বাবে, কিন্তু তুমি যে মিছা কথা কৈ কৈ মোক চৰ মাৰি আছিলা তাৰ বিষটোতো ইয়াতকৈও বেছি। কোৱাচোন মাধুৰীয়ে কি কৈছিল? গালখন ফৰফৰাইছে। ফৰফৰাব? এতিয়া সঁচা কথাটো কোৱা। সঁচাকে কৈছো মই, একেটা কথাকে পেগিনীয়ে মাথাটো বেয়া নকৰিবি, গুচি যামগৈ ইয়াৰপৰা। যাওক, কোনো নথকা চলত সিহঁতে মোক উঠাই লৈ যাওক। মই তাৰ নাম লোৱা নাই নহয়, কেলৈ উঠাই আনিব তোক? কি কলে আপুনি? একো কোৱা নাই। কাৰ নাম? নাই কোৱা ঐ একো, তই কথাবোৰ আকৌ বহলাই নাথাকিবিচোন, কিবা খং উঠিবত থেকেচ মাৰি দিম আকৌ। মাৰক মাৰকচোন। তই মোক কেলৈ কষ্ট দিছ? এনেই গা বেয়া মোৰ। আপুনি কা ভয়ত কথাবোৰ লুকুৱাইছে বাৰু, কিবা আনন্দ দা। তোক কোনে ক'লে? কিয়, ৰাতি দেখোন সপোনত ভয় ভয় আছিলে ককাইদেউ ককাইদেউ বুলি। আপুনি কাৰো ভয়ত মোক কথাবোৰ নুলুকুৱাব, কওকচোন কি হৈছে। ক'বলে একো নাই পাপা, শিক্ষা এটা দিয়াটো ভাল, ইহঁতে মুখৰ কথা নুবুজে। বুজিব বুজিব বুজিব, ময়ো বুজাম নহয়। সেয়া সত্যেনে কথাবোৰ বুজাব? মিছাতে খং কৰি আছো। আৰে এখেতেতো বুজাই আছে ইমান দিন, কিবা হৈছে জানো? চা, খং কৰি একো লাভ নাই, খং কৰিলে আমাৰো ক্ষতি হ'ব মাধুৰীহঁতৰো লোকচান হ'ব, নহয়নে? শান্তিৰেহে সকলো চল্ভ হয়। হয় হয় শান্তিৰে শান্তিৰে, মইতো তাকেই কৈ আছো। মাধুৰী কথাটো বুজাবা, কি হোৱাবোৰটো হৈয়েই গ'ল। চোৱা, কুৰজিত জেলৰ পৰা ওলাল, বিনিময়ত আমি জানো মঞ্জিতক জেললৈ পঠিয়ালোঁ, নাই পঠিওৱা। আমি শান্তি বিচাৰিছো কাৰণে তেনেকুৱা কৰা নাই। এতিয়া এই অতীতৰ কথা বাদ দি আমাৰ এই অঞ্চলটোৰ উন্নতিৰ বাবে কাম কৰিব লাগে। সময় কিন্তু দৌৰিছে দেই পৰিৱৰ্তনৰ দিশে। ঠিক কথা কৈছে দাদা। চোৱা সত্যে, মই সদায় প্ৰেক্টিকেল কথা কওঁ, মানুহবোৰেহে ভুল বুজে। মানুহবোৰক বুজাব লাগিব। এতিয়া এজনীকে বুজাই লওক। তোক মই এতিয়া চৰহে দিম, ডাঙৰ কেনেকে কথা ক'ব লাগে তই নাজান? তোক মই বাহিৰলৈ পঠিয়াই দিম, তাত গৈ যি বিজনেছ কৰ কৰিবিগে, ইয়াত থাকি সেই গাটোহে বঢ়াইছ। এই মগজুটো বঢ়াবলৈ নিশিকিলি, দেখিছানে সত্যেন? একো নাই, দেখা ল'ৰা অলপ গৰম হৈ তাতে আঘোণ মাহৰ উঠ যে। চৰি, বেয়া নাপাব, কথাবোৰে মানে মাথাটোৱে বেয়া কৰিছে। তই এইবোৰত নুসুমাবি, মানুহৰ সৈতে ভাল হৈ থাকিবলৈ চা, কালিলৈ পৰহিলৈ তয়ো ৰাজনীতি কৰিব লাগিব। হেৰৌ, মানুহৰ সতে যদি বেয়া হওঁ লোকচানটো নিজৰে হ'ব। ঠিক কথা কৈছে দাদা, তুমি যোৱা মাধুৰীক বুজোৱাগে, মোৰ ওপৰত থকা খংখিনি যদি নাইকিয়া কৰিব নোৱাৰে তেনেহ'লে মোৰ ঘৰলৈ আহি মোক গালি পাৰিলেই হ'ল, মনটোও ভাল লাগিব, নহয়নে? অঁ হয় হয়, মই বুজাওঁগৈ নহ'ব। অঁ অঁ, তুমি যোৱা যোৱা দেই। মাধুৰীক আৰু বুজাই লাভ নহ'ব, বুজিছে সুৰজি? মইতো তাকেই কৈ আছো পাপা, তুমিহে এতিয়া কি কৰিম বুলি ভাবিছে? মইতো খুৰা মোক মাতিছিলে। অঁ মাতিছিলো, মইতো কাম এটা কৰিবলৈ দিম বুলি ভাবিছিলো, তই বা আকৌ কৰনে নকৰ? সেয়েহে খুৰা কিনো কয়, আপুনি যি কৰিবলৈ কয় মই তাকেই কৰিম। মানুহ এজনীক মাৰি পেলাব লাগে। সমীৰণ ছাৰ, কালি মাণ্টু চিটা বিৰিয়ানী দোকানত গৈছিলে নেকি? হয় ছাৰ, কিন্তু ছাৰ কথা এটা বুজি নাপালো, আপুনি ডিম্বেশ্বৰ ছাৰক ফ'ল' কিয় কৰিব দিছিল? নাই এনে মাণ্টু বৰ টেনশ্যনত থাকে যে, সেইকাৰণে সুধিলোঁ।
এনিৱেজ তুমি কি কৰি আছা? স্যার, পুরোনা ফাইল কিছুমান কম্পিউটারাইজ করা হওয়া নাছিল। মই হার্ড কপিখিনি স্ক্যান করে একেলগে থৈ গৈছো। ওকে, গুড। স্যার, কথা এটা বুঝি নেপালো। কি? কেসর ফাইলটো দেখা পাইছো, লড়াটোর নাম মনজিত ইসলাম, ছোৱালীজনীৰ নাম জানমণি শর্মা। ইণ্টাৰকাষ্ট মেৰেজ নেকি? নাই নাই নাই, নহয়। এওঁলোকৰ কাহিনী বেলেগ। দুইটাই ভাল বন্ধুহে। জামুনে ছিংগেলকৈ ঘৰ পোৱা নাছিলে কাৰণে মঞ্জিতক নিজৰ হাজবেণ্ড বুলি কৈ ঘৰ লৈছিলে। মোক সকলো কথা কৈছে থানাত আহি। তাৰমানে জানমণি, মঞ্জিত, গিৰিয়েক ঘৈণীয়েক নোহোৱাকৈ একেলগে আছে। খেল জমিব। সমীৰণ স্যার, এই ডকুমেণ্টছকেইখন মই ৰাখিছো, তুমি বাকীখিনি কাম কৰা। হ'ব স্যার। অ, কি হ'ল স্যার? আজি জানমণিৰ বাৰ্থডে দেখোন। মানুহগৰাকী আপোনাৰ চিনাকি? ল'ৰাটো খুব ভাল দুইটাই। সমীৰণ স্যার, মই সোনকালে আহিম। কিবা যদি কাম থাকে মোক ইমিডিয়েট কল কৰি দিবা। অ'কে স্যার। ঠিক আছে, মই আহি আছো। Have a wonderful, happy and healthy birthday now and forever. Look. ছাৰক ছোৱালীজনীৰ কথা তেনেকৈ সুধিব নালাগিছিল নেকি? বেছি চিনাকি বুলি নাভাবিলোঁ নহয়। পাক্কা খবৰ ছাৰ? হয় ছাৰ, দুইটাই বিয়া নোহোৱাকৈ একেলগে আছে। হয় ছাৰ। কি? হ'ব ছাৰ। আহি আছো। ভাল বাছিল, মই শুনিলে বুলিয়ে ভাবিছিলো। ভণ্টি, তই কামত নাযাও নেকি? যাম। ঐ, তোৰ মনটো বেয়া নেকি? নাই, এনেই। খুৰা শুয়ে আছেচোন। শুৱক দে, নতুন মেডিচিনটোৰ পাৱাৰ বেছি। টোপনি বেছি হ'ব বুলি ডক্টৰে কৈছিলে দেখোন। ৰুটি ভাজি বনাই থৈছো, দুইজনে খাই ল'বি, দেউতাকো দিবি। হ'ব দে। আজি তই এনেকৈ সেৱা কৰিছ যে? আজি মোৰ বাৰ্থডে বুলি পাহৰিলি? অহ, প্ৰতিবাৰে মোক জন্মদিনত এনেকৈ আশীৰ্বাদ দিয়ে দীঘলীয়াকৈ, এইবাৰ এনেকুৱাকৈ। যাওঁতে ধেত দেৱী, তাই বাৰ্থডে বুলি মই পাহৰিব লাগেনে বাৰু? তাই মন এইকাৰণে বেয়া চাগে, ৰাতিলৈ তাইৰ বাৰ্থডে বুলি কিবা এটা কৰিব লাগিব। কিনো কৰোঁ? হেল্ল' ককায়েকে ফোন কৰি ৰাতি ভাত খাবলৈ মাতিছে, মোক ক'বলৈ কৈছে আপোনাক।
দাদা অ অ অ কি ভাবি আছেন ককায়েকে পাহৰিছিলে বোলে সৰুবাই মনত কৰি দিওঁতেহে তাৰ পিছতে মোক ফোন কৰিছে বাৰ মনটো বেয়া বোলে আমাক ভাত খাবলৈ মাতিয়ে বাৰ মনটো ভাল কৰে বোলে যাম দিয়ক ওলাব তুমি যাবা মই অফিচৰ পৰা মিলাব পাৰিলে যাম বাৰু ৰাতিহে মিলিব দিয়ক অ আপোনাৰ জ্বৰটো কমিলে নে নাই জ্বৰ কালি ৰাতিয়ে শেষ তেন্তে কিয় নাযায়নো যাম দিয়ক হ'ব দিয়া মই সময়ত কম মই কিন্তু আপোনাৰ লগতে যাম ৰৈ থাকিম আপোনাক তেখেতৰ বাৰ্থডেত ভাল কিবা এটা দিব পৰা হ'লে ভাল আছিলে বিয়া বুলি সবলৈকে কাপোৰ লৈছোঁ তেখেতলৈকো বাৰ্থডে বুলি পাটৰ কাপোৰ এযোৰকে লৈ ল'ম গালি পাৰিলে বিয়াৰ বাবে দিয়া বুলি ক'ম হেল্ল' হেল্ল' অঁ দাদা এক কিলোৰ কেক এটা হ'ব নেকি হয় অঁ বাৰ্থডেৰ বাবে এটাহে আছে নেকি অঁ এটা কাম কৰকচোন আপুনি ৰাখি থওক মই আবেলিকৈ গৈ আছোঁ কি এতিয়া গ'লেহে পাম ৰখাই থওকচোন মই মানে একচুৱেলি অঁ হ'ব দিয়ক মই গৈ আছোঁ বাৰু দামটো কিমান হ'ব 1100 অঁ হ'ব দিয়ক হ'ব দিয়ক মই গৈ আছোঁ অঁ খুৰা খুৰা উঠাচোন খুৰা টোপনিয়ে গ'ল খুৰা সাৰ পৰাৰ আগতে পাই যামহি গণেশগুৰিয়েহে বাহিৰৰ পৰা দুৱাৰখন জপাই থৈ যাম মাংস মাছো অকণ লৈ আহিব লাগিব সেইটোৱে ঠিক হ'ব Have a wonderful, happy and healthy birthday now and forever. Look. তেখেত দোকানতে থাকিব চাগে নাথাকিলে ঘৰলৈ যাম যিমানেই খং উঠি নাথাকক আজিৰ দিনটোত মাত এষাৰ যদি নিদিওঁ কথাটো বৰ বেয়া হ'ব কি খবৰ গুড মৰ্ণিং Have a wonderful, happy and healthy birthday now and forever. Look. Thank you so much. Iman dhuniya. Frankly speaking, you always bring sweet smile to my face. Wish you a very happy birthday once again. Thank you. Thank you once again. Mor birthday boli bhabai nasilo apuni wish koribo. দেউতা দাদাইটো পাহৰিছে মায়ে এতিয়ালৈকে ফোন এটাও কৰা নাই থেংক ইউ ছ' মাচ তেওঁলোকে পাহৰিছে চাগে বাট এনেকৈ থাকিলে নহ'ব স্মাইল প্লিজ এনিৱেজ আজি ডিনাৰ কিন্তু একেলগে কৰিম মাতিবনে কিয় নামাতিম মাতিম আপুনি চাগে দেউতাৰ কথা বেছিকৈ ভাবিছে চাব চব ঠিক হৈ যাব আইম চিয়'ৰ আজিৰ দিনটোৰ পৰা আপোনাৰ জীৱনটো বেলেগ এটা দিশ ল'ব আই হোপ ছ' থেংক ইউ মাই প্লেজাৰ জান দাদা আপুনি আছেনে দাদা কোনো নাই দেখোন ক'লে গ'লে কওঁ অ বাহিৰত আছে চাগে কিন্তু মোক এনেকৈ অকলে এৰি থৈ তেখেতসকল বাহিৰত আছেগৈ যে কেনেকৈ জান আহিছে নেকি হ'ব পাৰে দেই
জানেই আহিছে চাগে জান আহিছে জান আহিছে মই ভিতৰত কিয় থাকিম জান অজান যাবলৈ দিলে কিয় নবৌ শিৱদাই ইমান শান্তিৰে কথাবোৰ ভাবিছে আপোনালোকে আকৌ কি শান্তিৰে ভাবিছে তোৰ তৰুলতাই সুৰজিতে নবৌক বেয়াকৈ ক'ব খুজিছিল শিৱদাই ধমকি দি দিলে মুঠতে শিৱদাই হুলস্থুল নোহোৱাকৈ চবৰে প্ৰব্লেমটো ছল্ভ হোৱাটো বিচাৰিছে শুনক চোৱা সুৰজিত জেলৰ পৰা ওলাল বিনিময়ত আমি জানো মঞ্জিতক জেললৈ পঠিয়ালো নাই পঠিওৱা আমি শান্তি বিচাৰিছোঁ কাৰণে তেনেকুৱা কৰা নাই এতিয়া এই অতীতৰ কথা বাদ দি আমাৰ এই অঞ্চলটোৰ উন্নতিৰ বাবে কাম কৰিব লাগে সি সঁচাই কৈছে তেনেকৈ মই মিছাই কিয় কওঁ মই মোৰ শপত খাই কৈছোঁ সি যদি ঠাণ্ডা মগজে কথাটো ভাবিছে মই শকুন্তলাক বুজাম মাধুৰী অঁ মাধুৰী তেওঁক কথাটো কওঁ শিৱানন্দ আমাৰ ঘৰলৈ আহিবতো আপোনালোকো যাব পাৰে কিন্তু মাতিলে তেখেতো আহিব পাৰে মুঠতে শিৱদাই শান্তি বিচাৰিছে খাটাং ৰবা মই এওঁলৈ ফোন এটা কৰক এই দেউতক দূৰ নহয়